নমস্কার সকলকে স্বাগতম জানাই আরম্ভ করবলৈ লৈছো আজিৰ অন্যতম ভিডিও। মই আছো বৰ্তমান সুজুকীৰ আপোনালোকৰ টু হুইলাৰ্স আলপনা সুজুকী আপোনালোকৰ বি এইচ কলেজ যি আছে বৰপেটাৰ বি এইচ কলেজৰ প্ৰায় ফ্ৰণ্টতে আছে আপোনালোকৰ আলপনা সুজুকী প্ৰিমিয়াম সুজুকী অৰ্থাৎ ইয়াত আজি মই আছো। আজি এইটোত আপোনালোকৰ নতুন ছেগমেণ্ট আপোনালোকে আগৰ ভিডিঅ' আপোনালোকে পালেইয়ে। আজি এইটো ভিডিঅ'ত মই আপোনালোকৰ স্পৰ্টছ পাৰ্পাছৰ আপোনালোকৰ গাড়ী তাৰমানে 150 cc-ৰ ভিতৰত যদি আমি স্পৰ্টছ পাৰ্পাছত যদি আমি গাড়ীৰ কথা ক'বলৈ যাওঁ তেতিয়াহ'লে আপোনালোকে আহে সুজুকীৰ জিক্সাৰ এছ এফ। যদি আমি প্ৰথম কিৰ পৰা আৰম্ভ কৰিবলৈ যাওঁ এনেকুৱা ধৰণৰ আপোনালোকৰ নৰ্মেল আপোনালোকৰ কি আহে এনেকুৱা ধৰণৰ আপোনালোকৰ কি ইনচাৰ্ট কৰা আপোনালোকৰ গোটেই ছিষ্টেমটো আহে আপোনালোকৰ এই ছিষ্টেম। যদি আমি প্ৰথমৰ পৰা যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ এল ই ডি আপোনালোকৰ হেডলেম্প আহে আৰু ইয়াত আপোনালোকৰ হাই বিম ল' বিম দুটাৰ কাৰণে আপোনালোকৰ এল ই ডি আহে। আৰু যদি ইয়াত চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ ৱাৰ ভি এম দিয়া আছে দুখন আপোনালোকৰ মানে পিছৰ ফেনি চোৱা যিহেতু মানে ৰিয়াৰ ভিউ মিৰৰ বুলি কয় ৰিয়াৰ ভিউ মিৰৰ দিয়া আছে। ইয়াৰ আপোনালোকৰ নাম্বাৰ প্লেটৰ কাৰণে ছিষ্টেমখিনি দিয়া আছে। আৰু যদি এইফালে আমি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ মাজত সুজুকীৰ লগো দিয়া আছে এনেকুৱাকৈ আপোনালোকৰ মাত ফ্লাপ আগত দিয়া আছে। অৰ্থাৎ আমি ইয়াত চাবলৈ যাওঁ ইয়াৰ টায়াৰ ছেকশ্যন 180R17 inch আপোনালোকৰ মানে 6 Pro আপোনালোকৰ এলয় হুইল বুলি ক'ব পাৰি এলয় হুইল দিয়া আছে। ইয়াৰ আপোনালোকৰ ডিছ ব্ৰেক এ বি এছ ইয়াৰ আপোনালোকৰ ব্ৰেকছুৰ গোটেইখিনি ব্ৰেকৰ ছিষ্টেমখিনি দিয়া আছে। অৰ্থাৎ ওৱান ছিংগল চেনেল এ বি এছ ইয়াত আপোনালোকৰ দিয়া আছে ডুৱেল চেনেল এ বি এছ নহয়। আৰু যদি এইফালে চাবলৈ যাওঁ এইফালে আপোনালোকৰ জিক্সাৰ এছ এফৰ ব্ৰেণ্ডিং দিয়া আছে। ইয়াত আপোনালোকৰ টাৰ্ণ ইণ্ডিকেটৰ দিয়া আছে হেলোজেনৰ। আৰু যদি এইফালে চাবলৈ যাওঁ এনেকুৱা ধৰণৰ আপোনালোকৰ সম্পূৰ্ণ বঢ়িয়া একদম প্ৰিমিয়াম আপোনালোকৰ মিৰৰ দিয়া আছে। যদি আমি এইফালে চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ সুজুকীৰ ব্ৰেণ্ডিং দিয়া আছে। ইয়াৰ আপোনালোকৰ এনেকুৱা ধৰণৰ জি আই আপোনালোকৰ এনেকুৱা ধৰণৰ একদম ৰেড টেক্সাৰ দিয়া আছে। তলত আপোনালোকৰ মাত ফ্লাপ আপোনালোকৰ দিয়া আছে এনেকুৱা ধৰণৰ গোটেই ছিষ্টেম। ইয়াৰ আপোনালোকৰ প্ৰায় 12 লিটাৰমানৰ ইয়াত আপোনালোকৰ মানে ফিউল টেংক কেপাচিটি দিয়া আছে। যদি আমি টোটেল স্পেচিফিকেশ্যন যদি চাবলৈ যাব লাগে ইয়াৰ আপোনালোকৰ ইয়াত আছে আপোনালোকে চাই ল'ব পাৰে। ইঞ্জিন আপোনালোকৰ 4 চিলিণ্ডাৰ 1 চিলিণ্ডাৰ এয়াৰ কুল ইঞ্জিন দিয়া আছে আপোনালোকৰ 850 ml ইয়াত আপোনালোকৰ মানে সেই ধৰে কি বুলি কয় এই মোবিল ধৰে। আৰু যদি চাবলৈ যাওঁ আপোনালোকৰ 155 mm ইয়াত আপোনালোকৰ ডিছপ্লেচমেণ্ট দিয়া আছে। ব্ৰেক 55 mm পইণ্টছ আপোনালোকৰ 62.9 mm। যদি আমি পাৱাৰৰ কথা ক'ব যাব লাগে 13.6 PS পাৱাৰ আৰু টৰ্ক 13.8 mm। ইয়াৰ আপোনালোকৰ ফিউল ইনজেক্টৰ ছিষ্টেম দিয়া আছে। ষ্টাৰ্ট ছিষ্টেম আপোনালোকে ইলেক্ট্ৰিক 5-speed আপোনালোকৰ মেনুৱেল ট্ৰান্সমিশ্যন দিয়া আছে। আমি যদি ট্ৰান্সমিশ্যনৰ কথা ক'ব যাওঁ ইয়াৰ আপোনালোকৰ গিয়াৰ শ্বিফ্টৰ বস্তুখিনি টোটেল এইখিনি দিয়া আছে। এতিয়া যদি আমি ডাইমেনশ্যনৰ কথা ক'বলৈ যাওঁ 2025 mm ইয়াৰ লেন্থ উইথ আছে 715 mm। ইয়াৰ আপোনালোকৰ অভাৰঅল হাইট আছে 1035 mm। যদি গ্ৰাউণ্ড ক্লিয়াৰেন্স চাব যায় 165 mm ইয়াৰ গ্ৰাউণ্ড ক্লিয়াৰেন্স আছে। আৰু হুইল বেছৰ কথা ক'বলৈ যাওঁ যদি অৰ্থাৎ কিমান এৰিয়াই হুইল কাভাৰ কৰি আছে ই হ'ল আপোনালোকৰ 1335 mm। আপোনালোকৰ ছিট হাইট অৰ্থাৎ ছিটৰ কিমান মানে হাইটটো ছিট হাইট আপোনালোকৰ 795 mm আছে। ফ্ৰণ্ট আপোনালোকৰ যদি ছাছপেঞ্চনৰ কথা কওঁ টেলিস্কোপিক ছাছপেঞ্চন আৰু পিছত আপোনালোকৰ মনোচক ছাছপেঞ্চন অৰ্থাৎ ছুইং আৰ্ম বুলি কয়। তাৰপিছত যদি চাবলৈ যাওঁ আপোনালোকৰ ইলেক্ট্ৰিক বেটাৰী মেনুফেকচাৰিং আপোনালোকৰ 12 ভল্ট পাব। হেডলাইট এল ই ডি মানে হেডলাইট আপোনালোকৰ এল ই ডি টেইল লাইটো আপোনালোকৰ এল ই ডি পাব। ফ্ৰণ্ট ডিছ ব্ৰেক ৰিয়াৰ ডিছ ব্ৰেক কিন্তু ফ্ৰণ্ট আপোনালোকে এ বি এছ আছে ৰিয়াৰ আপোনালোকৰ এ বি এছ দিয়া নাই। গতিকে এনেকুৱা ধৰণৰ একদম বোল্ড আপোনালোকৰ এটা লুক ইয়াত আপোনালোকৰ আহি আছে। ইয়াত চাবলৈ যদি ইয়াত আপোনালোকৰ ফুট ষ্টেপ দিয়া আছে ইয়াত ৰাবাৰ দিয়া আছে ইয়াত আপোনালোকৰ ট্ৰান্সমিশ্যন মেনুৱেল ট্ৰান্সমিশ্যনৰ গোটেইখিনি দিয়া আছে। ইয়াত আপোনালোকৰ ছিংগুল আপোনালোকৰ ষ্টেণ্ড ডুৱেল ষ্টেণ্ড ইয়াতো আপোনালোকৰ ফুট ষ্টেপখিনি মানে দিয়া আছে ফুট ৰেষ্ট দিয়া আছে। এনেকুৱা ধৰণৰ সম্পূৰ্ণ আপোনালোকৰ কভাৰ আপ কৰা আছে। ইয়াৰ আপোনালোকৰ মানে যিটো চেইন আছে চেইন দিয়া আছে আপোনালোকৰ মানে ডুৱেল লক আপোনালোকৰ চেইন ইয়াত পাব। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ পিছপিনে আপোনালোকৰ যি বোকা সেই বোকা লেতেৰা নোহোৱাকৈ মাত ফ্লাপ আছে। ইয়াত আপোনালোকৰ এক্সটেণ্ডেড মাত ফ্লাপ ইয়াত দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ টাৰ্ণ ইণ্ডিকেটৰ দুটা দিয়া আছে। ইয়াত আপোনালোকৰ মানে লেম্প দিয়া আছে। ইয়াত আপোনালোকৰ ৰিফ্লেক্টৰ ইয়াত দিয়া আছে। ইয়াত যদি চাবলৈ যাওঁ এনেকুৱা ধৰণৰ ইয়াত এনেকুৱা প্ৰায় এনেকুৱা ডিজাইনৰ আপোনাৰ এল ই ডি আপোনালোকৰ সেইটো পাব। আৰু যদি মানে এল ই ডি টেইল লেম্পটো পাব। ইয়াত যদি চাবলৈ যাওঁ ইয়াত মানে ডিছ ব্ৰেকৰ গোটেইখিনি ছিষ্টেমখিনি আছে। ইয়াত আপোনালোকৰ এই আপোনালোকৰ ডুৱেল মানে দুটা মানে আউটলাইন দুটা দিয়া আছে কিন্তু আপোনালোকৰ একজষ্ট এটাই কিন্তু আউটলাইন দুটা। আৰু যদি চাবলৈ যাওঁ ইয়াত আপোনালোকৰ ফুট ৰেষ্ট ইয়াতো ফুট ৰেষ্ট ইয়াত আপোনালোকৰ ব্ৰেক দিয়া আছে। গতিকে
টোটেল আপোনালোকৰ ডিটেইল ৱাকৰাউণ্ডটো এনেকুৱা ধৰণৰ। এতিয়া আহিল মেইন কথা, ইয়াত ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰৰ কথা আহিল। ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰৰ কথা যদি ক'বলৈ যাওঁ, ইয়াৰ আপোনালোকৰ এনেকুৱা ধৰণৰ ইঞ্জিনৰ সেই দিয়া আছে ইয়াত, এই মানে আপাৰ ডিপাৰৰখিনি ইয়াত নিউট্ৰেল, ইয়াৰ আপোনালোকৰ এ বি এছ, আৰু যদি ইয়াত চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ আৰ পি এম মিটাৰ, স্পীড মিটাৰ, ইয়াৰ গিয়াৰ শ্বিফ্ট ইণ্ডিকেটৰ দিয়া আছে, ট্ৰিপ এ ট্ৰিপ বি আপোনালোকৰ দুটা কৰি ল'ব পাৰে, ছেট কৰি থ'ব পাৰে আপোনালোকৰ কিমান বেটাৰী চাৰ্জ আছে, বেটাৰী চাৰ্জ আহিব, ইয়াৰ আপোনালোকৰ ফিউল ইণ্ডিকেটৰ, ইয়াৰ আপোনালোকৰ টাইম সম্পূৰ্ণ দেখুৱাই থাকিব। আৰু যদি ইয়াত চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ পাছিং লাইট, ইয়াৰ আপোনালোকৰ মানে হাই বিম ল' বিম, ইয়াৰ আপোনালোকৰ টাৰ্ণ ইণ্ডিকেটৰ, ইয়াত হৰ্ণ, ইয়াৰ আপোনালোকৰ ইঞ্জিন কিল ছুইচ, আৰু ইয়াৰ আপোনালোকৰ পুচ টাচ ষ্টপ বটন, যদি ক'ব যাওঁ আমি চাৰিচকীয়া ৰখাত পুচ টাচ ষ্টপ বটন, অৰ্থাৎ ইয়াত ছেল্ফ দিয়া আছে, ইয়াৰ আপোনালোকৰ ক্লাছ, তাত আপোনালোকৰ ব্ৰেক দিয়া আছে। গতিকে এনেকুৱা ধৰণৰেই আপোনালোকৰ গোটেই আপোনালোকৰ লুকটো সম্পূৰ্ণ ওলাই আহে। মই একদম প্ৰপাৰ ইয়াত মানে একদম কৰিব পৰা হোৱা নাই, যিহেতু আজি ফাৰ্ষ্ট আপোনালোকৰ মই এই প্ৰকাৰৰ ভিডিঅ' বনাইছোঁ, গতিকে ক'ৰবাত কিবা আপোনালোকৰ ভুল হৈ যাব পাৰে, সেইখিনি আপোনালোকে চাব, মই লাহে লাহে ইয়াক তাৰমানে মানে শুধৰাব চেষ্টা কৰিম। গতিকে এনেকুৱা মানে একদম মজ যদি আপোনালোকৰ চুজুকীৰ একদম স্মুথ চলে গাড়ীখন, মই চলাই পাইছোঁ মানে পাৰ্চনেলি একদম স্মুথ চলে। 165,000 অৰ্থাৎ 1,65,000 টকাৰ ভিতৰত এইখন আপোনালোকে অন ৰোড পাব, অফ মানে কি বুলি কয় এক্সৰুম ইয়াতকৈ কম, কিন্তু অন ৰোড গোটেইখিনি আপোনালোকৰ মানে টেক্স বেক্স গোটেইখিনি আপোনালোকৰ মানে লগ লগে 1,65,000 টকাৰ ভিতৰত আপোনালোকে এইখন পাব। এইটো ভিডিঅ' কেনে পালে আপোনালোকে জনাব, কমেণ্ট বক্সত আপোনালোকে জনাব কেনেকুৱা পালে, কি পালে। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব। আৰু একবাৰ ক'লো নতুন ছেগমেণ্ট মই আৰম্ভ কৰিছোঁ, ইয়াত বহুত ভুল ভ্ৰান্তি হ'ব পাৰে, লাহে লাহে মানে শুধৰাই গৈ থাকিম। গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ, থেংক ইউ ছ' মাছ, স্পেচিয়েল থেংকছ আলপনা সুজুকী, তেওঁলোকে মানে এইটো অপৰচুনিটি দিয়াৰ কাৰণে। গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ, থেংক ইউ ছ' মাছ, লাভ ইউ অল।